কিন্তু আজিকালি এনেকুৱা বিয়াত প্ৰথমে কণ্ডিশ্যন দিয়া হয় যে ধৰ্মটো পৰিৱৰ্তন কৰি ল'ব লাগিব, মন্দিৰত গ'লে আপত্তি কৰে। এই ধৰণে যেতিয়া এটা পাৰ্থক্য আৰম্ভ হয়, সেই পাৰ্থক্যই চৰম পৰ্যায় পাইছে। এক্সেপশ্যনো আছে, তাৰ মাজত হয়তো দুই এটা ভাল কৰিও চলিছে। সেইকাৰণে মই এটাই কথা কওঁ, এইবিলাককে যেতিয়া আমি লাভ জেহাদৰ কথা কওঁ, তেতিয়া আমাক বহুত মানুহে প্ৰশ্ন কৰে যে লাভ জেহাদ ক'ত আছে, ক'ত লাভ জেহাদ হৈছে, এনেকৈ ওলোটাই আমাক সমালোচনা কৰে। কিন্তু আজি গোলাঘাট চহৰৰ মাজমজিয়াৰ তিনিটা নিৰ্মম হত্যাকাণ্ডই আকৌ এবাৰ প্ৰমাণ কৰিছে যে লাভ জেহাদ এটা সত্য আৰু বাস্তৱ কনচেপ্ট। কেৰেলা ষ্টৰীৰ দৰে চিনেমাসমূহ মিছা নহয়। আমাৰ দেউতাক মাতৃ ছোৱালী বিশেষকৈ অকণমান বেছিকৈ যত্ন লওক আৰু আমাৰ সংস্কৃতিৰ সৈতে পৰিচয় কৰি ৰাখক, তাৰ বিষয়ে মই আজি আহ্বান জনাম। ঘটনাটোলৈকে মই আগতেই কৈছোঁ যে এই ঘটনাটো মৃত ব্যক্তিৰ আমি জীৱন উভতাই দিব নোৱাৰোঁ, কিন্তু আমি ঘটনাৰ লগত জড়িত ব্যক্তিজনৰ বিৰুদ্ধে আমি কঠোৰতম শাস্তি দিয়াৰ ব্যৱস্থা কৰিম, তাক লৈ কোনো আমাৰ সন্দেহ নাই। কিন্তু ভৱিষ্যতে যাতে আমাৰ ৰাজ্যখনত এনেকুৱা ঘটনা নহয়, তাৰ বাবে মই সকলোকে চকু ৰাখিবৰ বাবে অনুৰোধ কৰিছোঁ। আৰু ইভেন ল'ৰাবিলাকৰ দেউতাক মাককো মই অনুৰোধ কৰিম যে এনেকুৱা যেতিয়া নিজৰ ল'ৰা অপকৰ্মত নামে, ল'ৰাক যাতে আপোনালোকে উৎসাহিত নকৰে, কাৰণ এই ঘটনাবিলাকে আমাৰ দূৰত্ব বঢ়ায়। এই ঘটনাবিলাকে সমাজত অশৃংখলতা আনে, সমাজত বিশৃংখলতা আনে আৰু আমাৰ দূৰত্ব বঢ়ায়। গতিকে ল'ৰাৰ দেউতাক মাকেও যাতে এইবিলাকত কোনো অনুপ্ৰাণিত নকৰে আৰু লাভ জেহাদৰ দৰে ঘটনা যাতে আৰু নহয়, তাকেই মই কামনা কৰোঁ। কিন্তু আজিকালি এনেকুৱা বিয়াত প্ৰথমে কণ্ডিশ্যন দিয়া হয় যে ধৰ্মটো পৰিৱৰ্তন কৰি ল'ব লাগিব, মন্দিৰত গ'লে আপত্তি কৰে। এই ধৰণে যেতিয়া এটা পাৰ্থক্য আৰম্ভ হয়, সেই পাৰ্থক্যই চৰম পৰ্যায় পাইছে। এক্সেপশ্যনো আছে, তাৰ মাজত হয়তো দুই এটা ভাল কৰিও চলিছে। সেইকাৰণে মই এটাই কথা কওঁ, এইবিলাককে যেতিয়া আমি লাভ জেহাদৰ কথা কওঁ, তেতিয়া আমাক বহুত মানুহে প্ৰশ্ন কৰে যে লাভ জেহাদ ক'ত আছে, ক'ত লাভ জেহাদ হৈছে, এনেকৈ ওলোটাই আমাক সমালোচনা কৰে। কিন্তু আজি গোলাঘাট চহৰৰ মাজমজিয়াৰ তিনিটা নিৰ্মম হত্যাকাণ্ডই আকৌ এবাৰ প্ৰমাণ কৰিছে যে লাভ জেহাদ এটা সত্য আৰু বাস্তৱ কনচেপ্ট। কেৰেলা ষ্টৰীৰ দৰে চিনেমাসমূহ মিছা নহয়। আমাৰ দেউতাক মাতৃ ছোৱালী বিশেষকৈ অকণমান বেছিকৈ যত্ন লওক আৰু আমাৰ সংস্কৃতিৰ সৈতে পৰিচয় কৰি ৰাখক, তাৰ বিষয়ে মই আজি আহ্বান জনাম। ঘটনাটোলৈকে মই আগতেই কৈছোঁ যে এই ঘটনাটো মৃত ব্যক্তিৰ আমি জীৱন উভতাই দিব নোৱাৰোঁ, কিন্তু আমি ঘটনাৰ লগত জড়িত ব্যক্তিজনৰ বিৰুদ্ধে আমি কঠোৰতম শাস্তি দিয়াৰ ব্যৱস্থা কৰিম, তাক লৈ কোনো আমাৰ সন্দেহ নাই। কিন্তু ভৱিষ্যতে যাতে আমাৰ ৰাজ্যখনত এনেকুৱা ঘটনা নহয়, তাৰ বাবে মই সকলোকে চকু ৰাখিবৰ বাবে অনুৰোধ কৰিছোঁ। আৰু ইভেন ল'ৰাবিলাকৰ দেউতাক মাককো মই অনুৰোধ কৰিম যে এনেকুৱা যেতিয়া নিজৰ ল'ৰা অপকৰ্মত নামে, ল'ৰাক যাতে আপোনালোকে উৎসাহিত নকৰে, কাৰণ এই ঘটনাবিলাকে আমাৰ দূৰত্ব বঢ়ায়। এই ঘটনাবিলাকে সমাজত অশৃংখলতা আনে, সমাজত বিশৃংখলতা আনে আৰু আমাৰ দূৰত্ব বঢ়ায়। গতিকে ল'ৰাৰ দেউতাক মাকেও যাতে এইবিলাকত কোনো অনুপ্ৰাণিত নকৰে আৰু লাভ জেহাদৰ দৰে ঘটনা যাতে আৰু নহয়, তাকেই মই কামনা কৰোঁ।